চিপচিপিয়া বৰষুণৰ সৈতে মই সংগীতাই ফিনিক্স টু বি ৰিয়েললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আমাৰ লগত আজি উপস্থিত আছে এগৰাকী খুব মৰম লগা মাছ বেপাৰী, আৰু মাছ বেপাৰীজনৰ নাম হৈছে অংকিত কুমাৰ। ইমান সৰু মাছ বেপাৰী আপোনালোকে লগ পাইছেনে? আহকচোন কথা পাতোঁ তাৰ লগত। অংকিত, তুমি ইয়াতে মাছ বিক্ৰী কৰি আছা, গতিকে প্ৰথমতে মই জানিব বিচাৰিম যে মাছ কেনেকৈ বিক্ৰী কৰি আছা, কিমান দাম? 30 টকা পোৱা। পোৱা 30 টকা? দামটো অলপ কমাবনে আমাৰ কাৰণে? 20 টকা পোৱা। অঁ 20 টকা, এই বহুত দিলদাৰ দেই, এনেকৈ নহ'ব, 30 টকাৰ পৰা ডাইৰেক্ট 20 টকা। এইটো কি মাছ হয়? জাপানী কাৱৈ। এতিয়া এই গধূলি চববোৰ মাছ বিক্ৰী হ'বনে? হ'ব। কেনেকৈ গম পালা? কাষ্টমাৰ আহিব তেতিয়া হৈ যাব বিক্ৰী। আচ্ছা, কাষ্টমাৰ আহিব তেতিয়া লৈ যাব, ঠিক আছে। অংকিত স্কুলতো যায় হয়নে? স্কুললৈ যোৱা, কোন স্কুলত পঢ়ি আছা? জাগাৰিচন LP স্কুল। আমি এতিয়া উজান বজাৰৰ বজাৰতে উপস্থিত আছোঁ, আৰু এই বজাৰতে খুব মৰম লগা অংকিত কুমাৰে এখন সৰুকৈ মাছৰ দোকান দি বহি আছে। অংকিত, তোমাৰতো এতিয়া স্কুল নাই, গতিকে তুমি এতিয়া মাছৰ দোকানত বহিব পাৰিছা। স্কুল খুলিলে তোমাৰ আকৌ স্কুলৰ হোমৱৰ্ক দিব ন, তেতিয়া তোমাৰ কোন বহিব? মা। আৰু অংকিতৰ ঘৰত কোন কোন আছে? ভনী, দেউতা, মা আৰু মই। ইমান সৰুৰে পৰা এখন ঘৰৰ দায়িত্ব ল'ব পৰা এই কণমানি শিশুগৰাকী ক্লাছ 3 পঢ়ি আছে। আপোনালোকে জানি খুব ভাল পাব যে আমি যি সময়ত আমি সকলোৱে কেতিয়াবা বহুত কাম বিচাৰি বিচাৰি বহুত কাম নাপাওঁ, হাবাথুৰি খাওঁ, আৰু কেতিয়াবা ব্ৰেইনেও কাম নকৰে যে কোনটো কাম কৰিলে আমি ভৱিষ্যতে উন্নতি কৰিব পাৰিম, কিন্তু তেওঁ এই কম বয়সতে নিজৰ মাতৃক বা নিজৰ গোটেই ঘৰখনক সহায় কৰিছে। যিহেতুকে এইকেইদিন স্কুল বন্ধ, গতিকে এই আবেলি পৰত আহি মাছ বিক্ৰী কৰি আছে, খুব ভাল লাগিছে। অংকিত, তোমাৰতো ফ্ৰেণ্ডছ বহুত আছে চাগে, তুমি খেলাও চাগে আজৰি পৰত হয়নে? এতিয়াতো স্কুল বন্ধ আৰু বেছি সময় পাইছা, কি কৰা তুমি আজৰি সময়ত? মাছ বেচোঁ আৰু ঘৰত যালে পঢ়োঁ। কি পঢ়া? হিন্দী। কি মাছ সুধিছে কোৱা? জাপানী কাৱৈ। কোৱাচোন ফ্ৰেণ্ডছকেইটাৰ নাম কোৱা। বিট্টু, গণেশ আৰু ঋত্বিক। আৰু তুমি কোন ক্লাছত পঢ়া? 3। এই এইখিনি সময়তে মই অকণমান সময় লৈছোঁ, অংকিত কুমাৰৰ মা আহিছে। আপোনাৰ প্ৰথমতে নামটো সুধি? মোৰ নাম সৰস্বতী। আপোনাৰ ল'ৰাক আপুনি খুব সুন্দৰকৈ পঢ়াইছেও আৰু এতিয়া আপোনাক সহায় কৰিব পৰা হৈছে ইমান সৰুতে? কি কৰিব সহায় কৰে? হৈ গ'ল আজি 3 বছৰমান। 3 বছৰ পৰা সি থাকে আপোনালোক? ই কয় মায়ে মোক অলপ মাছ কাটিবও ধৰে, বেচিবও ধৰে, কয় মায়ে মোক কাটিব দে, কাষ্টমাৰো হাঁহি হাঁহি মৰে, কয় কি নাই নাই তাক নিদিবা কাটিব, মই কওঁ নাই দাদা, এই জোৰ জবৰদস্তি বহি যায় কাটিব। কিমান বয়স? ঘাটত তাৰ 11 বছৰত সোমাইছে ই এতিয়া। আৰু তাৰ এতিয়া মাছৰ আবেলি সময়তহে আহে, দিনততো নাহে চাগে? নাই, ৰাতিপুৱা এতিয়া স্কুল নাই ন, এতিয়া মোৰ লগত যায়, ৰাতিপুৱা আহি যায়, অলপ দেৰি বহে আৰু মোক সহায় কৰে, মই একলা আছোঁ ন। আচলতে খুব গৌৰৱবোধ কৰিবলগীয়া এইটো সময়, কাৰণ বহুত সৰু ল'ৰা ছোৱালীক আপোনালোকে এইখিনি যিটো তাৰ বয়স মানে খুব উৎপাত মানে কৰি থাকে, উৎপতীয়া স্বভাৱৰ হয় আচলতে ল'ৰা ছোৱালীবিলাক, কিন্তু এইখিনি সময়ত সি মাকৰ সহায় কৰিছে, তাৰ কাৰণে আমি আচলতে আপ্লুত হ'লোঁ দেখা পাই। ইমান মৰম লগা ল'ৰাটো ইয়াতে মাছ বিক্ৰী কৰি আছে, তাক সুধিছোঁ কিমান দাম, মোক 10 টকা কমাই দিছে সি। 10 টকা কমাই দিলে লছ নহ'ব জানো? কমাই দিলে লছ হ'ব, বৰষুণ দি আছে ন, কৈ আছে মায়ে বল বল যাওঁ, মই ক'লোঁ নাই নাই নালাগে আজি নাযাওঁ, বেচিব যাব দে আৰু লছ হ'লে হওক, কৈছে নাই নাই মা বল, মই ছাতি লৈ থাকিম তই বেচিবি, আকৌ বৰষুণ কমোতে কৈছে মায়ে বৰষুণ কমিছে, মই আগবাঢ়ি যাওঁ বেচোগৈ, ইয়াতে বহিব নিদিয়ে ন, মই ক'লোঁ ঠিক আছে যা তই যাই আছ যদি, কৈছে যাওঁ মায়ে মই বিক্ৰী কৰোঁ। আপোনালোকে সদায় ইয়াতে বহে? মই শিলপুখুৰী যাওঁ, কিন্তু এতিয়া শিলপুখুৰী বন্ধ কৰিছোঁ, যোৱা দূৰ হয়, 80 টকা ভাড়াই লাগে শিলপুখুৰী গ'লে। ক'ৰ পৰা মাছ আনে? মাছ ঘাটৰ পৰা লওঁ। ঠিক আছে, ধন্যবাদ। আৰু আমি আশা কৰিছোঁ আমাৰ দৰ্শকসকলে আজি ভিডিঅ'টো চাই এনেকুৱাক নিশ্চয় সহায় কৰিব, আৰু মাছ খাব মন নগ'লেও মাছ খাব, কাৰণ ইমান মৰম লগা এই ক্লাছ 3 পঢ়ে 11 বছৰীয়া শিশু এগৰাকী, ইমান সুন্দৰকৈ মাছ বেচি আছে, আচলতে চাই ভাল লাগিছে। আৰু আজৰি সময়ত সি কি কৰে? আজৰি সময়ত সি খেলে, কিন্তু আজৰি সময়ত যেতিয়া মই সুধিলোঁ যে আজৰি সময়ত ভাইটি কি কৰা, সি ক'লে মাছ বেচোঁ। তো কিমান সুন্দৰ কথা যে এইটো বয়সৰ পৰাই সি মাকক সহায় কৰিছে, গোটেই ঘৰখনৰ সহায় কৰিছে। ধন্যবাদ, আপোনাৰ বেছি সময় নলওঁ, আপুনি যাওক, আপোনাক লগ পাম। ঠিক আছে, থেংক ইউ। ছবি আঁকা
আৰু ক্ৰিকেট খেলা নেখেলো ক্ৰিকেট খেলা কমফু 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 তো খেলা মানে হিকিছা নেকি লৈ যায় দেতা লৈ যায় লৈ যায় তুমি হিকি আছা ক'ত হিকি আছা এয়া কি কয় ষ্টেডিয়াম এবাৰ দেখাই দিয়াচোন কিবা এটা মাৰি আৰু বাহ তোমাৰ যে কাষ্টমাৰখিনি আহে তোমাৰ কাষ্টমাৰবিলাকে মৰমতে কিবা সোধে নেকি কয় বেছি থাক তয়ে কমাবি পইচা এনেকা খালি কৈ থাকে প্ৰেৰক এয়া আছিলে অংকিত কুমাৰ আৰু তেওঁৰ মাতৃ সৰস্বতী দিদীৰ তেখেতসকলৰ যিটো তেওঁলোকে মাছৰ বেপাৰ কৰি আছে তাতে আমি অকণমান সময় বহিলোঁ আৰু সময় কটালোঁ আৰু শিকিব খুজিলোঁ যে ইমান সৰুতে তেওঁলোকে কেনেকৈ মানে ই স্পেচিয়েলি অংকিত কুমাৰ ইমান সৰুতে কেনেকৈ মাছ বেচিব শিকিলে আৰু 11 বছৰীয়া আচলতে ইমানমান বয়সৰ ল'ৰা ছোৱালীবিলাকে খুব উৎপাত কৰি থাকে খেলো খেলো কৰি থাকে আজৰি সময়ত মাক দেউতাকক খুব ডিষ্টাৰ্ব দিয়ে আৰু তেওঁলোকৰ বিচাৰি থাকে কিন্তু ইয়াত ওচৰত মাকো বহা নাই অকলে অকলে বহিছে সি অকলে অকলে মাছৰ দোকান দিছে আৰু তাকে দেখি পেলাই খুব মৰম লাগিল আৰু আমি আশা কৰিছোঁ আমি ইয়াৰ পৰাও এটা প্ৰেৰণা ল'ব পাৰোঁ যে যিসকলে বহুত বিভিন্ন কথা চিন্তা কৰি বিভিন্ন কামৰ পৰা অজুহাত লৈ বিভিন্ন কাম কৰাৰ পৰা বিৰত থাকে তেওঁলোকেও অংকিত কুমাৰৰ নিচিনা এই সৰু ল'ৰাটোৰ পৰাও প্ৰেৰণা লাভ কৰিব পাৰে থেংক ইউ চ' মাছ ফৰ ৱাচিং শ্বাইনিং অফ ফিনিক্স টু বি ৰিয়েল